একপি সেলফি ভাগিনৰ বৰ হেঁপাহ মামাই মোবাইল লৈ নিজেই তুলিলে মামা ভাগিনৰ চেলফি মামাৰ চেলফিত বুকু ভৰি গ'ল ভাগিনৰ এই দৃশ্য দেৰগাঁৱৰ এদিনীয়া কাৰ্যসূচীৰে মুখ্যমন্ত্ৰী গৈছিল দেৰগাঁৱলৈ তাতে এজনে মুখ্যমন্ত্ৰীক উপহাৰ দিলে নিজে অঁকা এখন ছবি মুখ্যমন্ত্ৰীৰ ভাগিনৰ ভাল লাগিল গাঁওৰক্ষী বাহিনীৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱসত অংশ ল'লে মুখ্যমন্ত্ৰীয়ে গাঁওৰক্ষী বাহিনীৰ অধিৱেশনত অংশ লৈ মুখ্যমন্ত্ৰীয়ে গাঁওৰক্ষী বাহিনী আইনখন সংশোধন কৰাৰ কথা ঘোষণা কৰিলে আইনখনৰ জৰিয়তে গাঁওৰক্ষী বাহিনীক অধিক সক্ৰিয় আৰু শক্তিশালী কৰাৰো পোষকতা কৰিলে মুখ্যমন্ত্ৰীয়ে গাঁওৰক্ষী বাহিনীৰ কাম এনেকুৱা যে দিনে ৰাতিয়ে ডিউটি কৰিব লাগে ৰাতিও কাম কৰিব লাগে পুলিচে মাতিলে যাব লাগে গতিকে এই কামবিলাক হৈছে এটা বয়সত কৰা কাম এটা বয়সৰ পিছত কোনোবাই কৰিব খুজিলেও কৰিব নোৱাৰে সেইকাৰণে আমি এইটো কৈছোঁ যে ই এটা নিৰ্দিষ্ট সময়ৰ কাৰণে মই গাঁওৰক্ষী বাহিনীৰ কাম কৰিলোঁ আৰু সেই সময়টো উকলি যোৱাৰ লগে লগে নতুন প্ৰজন্মক দায়িত্বটো দিলোঁ গতিকে গোটেই কাম কাজখিনি কথা বতৰাখিনি আমাৰ আইনখন যেতিয়া সংশোধন হ'ব আমি সম্পূৰ্ণ ইয়াক এটা নতুন ৰূপ দিবৰ বাবে চেষ্টা কৰিম অকল এটা কাম কৰি থাকিলে এনেকুৱা লাগে যেন মোৰ কামটো লাঠি লৈ থাকে লগত আৰু বহুতকেইটা দায়িত্ব আমি দি দিম দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত অনুষ্ঠিত সভাত মুখ্যমন্ত্ৰীয়ে অপৰাধীৰ বিৰুদ্ধে শূন্য সহনশীলতা চৰকাৰৰ স্থিতি দোহৰাৰ লগতে শ্ৰমজীৱীক টাৰ্গেট নকৰিবলৈ সকিয়ালে আৰক্ষীক এইবিলাক 3-4 বছৰ চলি থাকিব কিন্তু লাহে লাহে মানুহে অপৰাধ কৰাত ভয় কৰিব সেইটো পৰিৱেশ এটা বনাওঁতে 8 মাহতো বহুত কম সময় কিন্তু আপোনালোকে দেখিব যে অসমত অপৰাধমূলক কাম কাজ বেয়া কথা বতৰা নিশ্চিতভাৱে কমি যাব খালি অকণমান চব কাম ৰাতিৰ ভিতৰতে নহয় লাহে লাহে এটা এটা পৰ্যায়ত হৈ গৈ থাকিব আৰু সকলোৱে সহযোগিতা কৰিছে ভাল পৰিৱেশ এটা হৈছে তেখেতসকলে ভাবিব নোৱাৰিব যে ইমান কঠোৰ হ'ব অসম আৰক্ষী হৰিনাৰায়ণ বৰুৱাৰ স্বপ্নৰ গাঁওৰক্ষী বাহিনীৰ সমাজ জীৱনলৈ অভূতপূৰ্ব বৰঙণিৰ কথাও দোহাৰিলে মুখ্যমন্ত্ৰীয়ে ৰাজ্যত বৰ্তমান 22,881টা পঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী আছে 3,106টা অপঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী আছে অপঞ্জীয়নভুক্ত গাঁওৰক্ষী বাহিনী পঞ্জীয়নৰো কাম কাজ চলি থকাৰ কথা মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে সদৌ অসম গাঁওৰক্ষী সংগঠনৰ প্ৰতিষ্ঠা দিৱস আৰু ৰাজ্যিক অধিৱেশনত অংশ লয় মন্ত্ৰী অতুল বৰা ডিজিপি ভাস্কৰজ্যোতি মহন্তসহ বহুকেইজন বিশিষ্ট ব্যক্তিয়ে সভাতে ৰাজ্যৰ বিভিন্ন জিলাৰ 22 গৰাকী গাঁওৰক্ষী বাহিনীৰ সদস্যক সম্বৰ্ধনাও জনোৱা হয় দেৰগাঁৱৰ পৰা মানস জ্যোতি বৰাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ